Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোক যিসকল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত BA B.Sc বিকমৰ CBCS হওক বা নন CBCS হওক দুইখিনিৰ কাৰণে যেহেতু আপোনালোকৰ ফৰ্ম ফিলআপৰ নটিফিকেশ্যন আহিছে আৰু দুইখিনিৰ কথা এই ভিডিঅ'টিত মই জনাবলৈ চেষ্টা কৰিম যেহেতু আপোনালোকে বহুতেই মোক কমেণ্টও কৰি আছে নন CBCS সকলো কৰিছে বা CBCS যিসকল হয় তেওঁলোকেও কৰিছে গতিকে ইয়াত আপোনালোকক মই জনাব বিচাৰিম আপোনালোকৰ কি কিটা আসলতে আপোনালোকৰ নটিফিকেশ্যন আহিছে প্ৰথমতে মই কৈ লওঁ নন CBCS সকলৰ তাৰপিছত CBCS যিখিনি ফৰ্ম ফিলআপৰ কথা আছে বা ফিজৰ কথা আছে গোটেইখিনি আপোনালোকক ক'বলৈ চেষ্টা কৰিম সো ইয়াত প্ৰথম আপোনালোকে নটিফিকেশ্যন দেখিছে ফৰ্ম ফিলআপ নটিফিকেশ্যন ফৰ BA B.Sc বিকম ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ সেমিষ্টাৰ নন CBCS বেকলগ এক্সামিনেশ্যন যেহেতু নন CBCS গোটেইখিনি বেকলগে হ'ব গতিকে ইয়াত আপোনালোকৰ যেটো ডেট দিছে মই ডাইৰেক্টলি হেতুৱে ক'ব চেষ্টা কৰিছো ইস্যু অফ কম্পিউটাৰ জেনেৰেটেড এক্সামিনেশ্যন ফৰ্ম হেতু আপোনালোকৰ dibru.ac.in এভেইলেবল আপোনালোকৰ ৱেবছাইটত হ'ব এটো সাধাৰণতে কলেজো আপোনালোকক ফৰ্ম দিব হেতু হৈছে 25/9/2023 ত আপোনালোকে ফৰ্ম ল'ব পাৰে আৰু ইয়াৰ সাবমিশনৰ যেটো লাষ্ট ডেট হৈছে 11/10/2023 আপোনালোকে কোনো ধৰণৰ লেট ফাইন নিদিয়াকে যদি কৰিব বিচাৰে তেতিয়াহলে 11/10/2023 লৈকে আপোনালোকে ফৰ্ম ফিলআপ কৰিব লাগিব আৰু যদি আপোনালোকৰ লেট ফাইন যদি আপোনালোকৰ অলপ দেৰি হৈ যায় তেতিয়াহলে লেট ফাইন যেটো লাগিব গতিকে হেতু 16/10/2023 লৈকে হে পাৰিব তাৰ পিছত আসলে কোনো পধ্যে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব এটা কৈছে যে লাষ্ট ডেট অফ সাবমিশন অফ ইন্টাৰনেল এসেসমেন্ট মাৰ্কস এট দা ইউনিভাৰ্সিটি এখিনি আপোনালোকৰ নহয় গতিকে আপোনালোকৰ ফিজ কিমান হ'ব ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ সেমিষ্টাৰ বেকলগৰ যিখিনি আছে মেজৰ স্পেশালিটি কম্পালসৰি ইলেক্টিভ কোৰ্সৰ এখন পেপাৰৰ কাৰণে 350 আৰু সাধাৰণতে এখনতকে যদি বেছি হয় তেতিয়াহলে ফুল ফিজ আপোনালোকৰ লাগিব যেহেতু জেনাৰেল কোৰ্সৰ কাৰণে 450 টকা আৰু মেজৰ টকাখিনিৰ কাৰণে 650 টকা হ'ব আৰু লগতে যদি আপোনালোকৰ এখিনিৰ উপৰিও আপোনালোকৰ লেট সাবমিশন যদি হয় তেতিয়াহলে 300 টকা তাত লাগিব মাৰ্কশিট ফিজ 150 টকা হেতু লাগিব আপোনালোকক প্ৰ্যাকটিক্যাল ফিজ আপোনালোকৰ যদি আছে তেতিয়াহলে 380 আৰু 500 টকা আছে ফাৰ্ষ্ট আৰু থাৰ্ডৰ কাৰণে 380 আৰু ফিফথৰ কাৰণে আসলতে আপোনালোকৰ 500 টকা ইউনিভাৰ্সিটি যেটো সেন্টাৰ ফিজ হেতু 400 টকা আৰু নন কলেজিয়েট ফিজ আপোনালোকৰ লাগিব 700 টকা সো এইখিনি টোটাল মিলাই আপোনালোকৰ কিমান হ'ব আপোনালোকে চাই ল'ব আপোনালোকে নিজাববীয়াকৈ গম পাই যাব আসলতে কিমান আপোনালোকৰ ফিজ হ'ব লগতে বেটাৰমেন্ট যদি কোনবা দিব বিচাৰে 450 টকা আপোনালোকৰ হ'ব সো এইখিনি হৈছে আপোনালোকে কলেজতে ফৰ্ম ফিলআপ কৰিব নন CBCS সকলৰ হৈ আছে এতিয়া আহি যাও যিসকল আসলতে CBCS হয় তেওঁলোকৰ কাৰণে যেহেতু ফিজক লৈ তেওঁলোকৰ বহুতখিনি অসুবিধা হয়তো আছে বা তেওঁলোকে আসলতে জানিব বিচাৰিছিলে সো ইয়াত প্ৰথমতে কৈছে ফৰ্ম ফিলআপ নটিফিকেশ্যন for the BA B.Sc become first backlog third fifth semester examination so yat ma apnalokor first third or fifth semester first semester backlogor kotha kole aru logote third or fifth or kotha koise aru etu koribor karone apnaloke to itimodhe jane je apnaloke online koribo lagibo aru keneke koribo lagibo apnalokor kalir jitu video ase moi hetu dekhuaisui tar apnaloke koribo pare hoyto kisu hokolor okman okhubidha hobo pare kisu khetrot so hekhini apnaloke sai lobo ba apnak kaba khudi lobo nichhoy apnaloke hetu subidha pabo eta apnalokor yat fizor kotha to moi kobo bisare apnalokor jitu form fill upor ডেট আছিল হেতু 25/9 পৰাই দিছিলে আৰু লাষ্ট ডেট আপোনালোকৰ 10/10/2023 অৰ্থাৎ আপোনালোকে 10 তাৰিখলৈকে কৈ দিব লাগিব সম্পূৰ্ণ আৰু লেট ফাইন নিদিয়াকে যদি লেট ফাইন যদি দিব বিচাৰিছে তেতিয়াহলে 15 তাৰিখলৈকে আপোনালোকে চান্স পাব সো হেতু কাৰণে আপোনালোকে অতি সোনকালে কৈ লোৱাটো দৰকাৰী নেক্সট আপোনালোকৰ যেটো ফিজ হ'ব আপোনালোকৰ এই ফিজটো মই ক'ব চেষ্টা কৰিছো ইয়াত এক্সামিনেশ্যন ফিজ 650 টকা অনাৰ্স কোৰ্সৰ কাৰণে আৰু নন অনাৰ্স কোৰ্সৰ কাৰণে 450 টকা বেকলগ যদি আছে তেতিয়াহলে আপোনালোকৰ এখন পেপাৰ 350 আৰু যদি এখনতকৈ বেছি হয় তেতিয়াহলে আপোনালোকে ফুল ফিজ দিব লাগিব আপোনালোকৰ যেটো পৰীক্ষাটোৰ মাৰ্কশিট ফিজ 150 অৰ্থাৎ 150 টকা লেট সাবমিশন ফিজ 300 টকা প্ৰ্যাকটিক্যাল এক্সামিনেশ্যন ফিজ 380 ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ সেমিষ্টাৰ 500 টকা আৰু ইউনিভাৰ্সিটি যেটো ফিজ আছে 400 টকা লগতে আপোনালোকৰ নন কলেজিয়েট বা ফিজ বা আপোনালোকৰ যেটো বেকলগৰ যেটো ফিজ হয় এটো 700 টকা হ'ব সো এইখিনি হৈছে আপোনালোকৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা দিয়া এটা নটিফিকেশ্যন আৰু ইয়াত আপোনালোকৰ যেটো ফিজ সেই ফিজটো আসলতে এটো ফিক্স নহয় আপোনালোকৰ এটো কলেজৰ ওপৰত ডিপেন্ড কৰিব বহুতখিনি বস্তু গতিকে তেওঁলোকে আসলতে নিজাববীয়াকৈ ফিজ বিলাক দিব সো এটো আপোনালোকে চাই ল'ব সো এটো আছিল আপোনালোকৰ আজিৰ সম্পূৰ্ণ সবিশেষ এই ভিডিঅ'টিত যেহেতু আপোনালোকক মই এই বিষয়ে জনাব বিচাৰিছিলো বিশেষকৈ আপোনালোকৰ যেটো ফৰ্ম ফিলআপৰ ওপৰত আৰু সেই ফৰ্ম ফিলআপ বিলাক আপোনালোকে অতি সোনকালে যাতে কৰি লয় যেহেতু আপোনালোকৰ লাষ্ট ডেট 10 তাৰিখলৈকে আছে সো হেকলে কৰি লওক আৰু কৰি আপোনালোকে ক্লিয়াৰ কৰি থওক সো এইখিনি আছিল আজিৰ সম্পৰ্কে আপোনালোকক সবিশেষ আশা কৰিলো ভিডিঅ'টো আপোনালোকে ভাল পালে যদি ভাল পালে তেনহলে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব আৰু লগতে এটা কথা আপোনালোকে মন কৰিব যদিহে আপোনালোকে কিবা কোৰ্টে অৰ্থাৎ আপোনালোকে এপ্লাই কৰোতে কিবা অসুবিধা পাইছে তেনহলে কমেন্ট কৰিব মই নিশ্চয় আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম সো আজিলৈ মানে ধন্যবাদ